Guys, welcome back to my channel. Asima apunalokor agot eta recipe video loi ahisu aru he recipe tur naam hoise chicken do pyaza. So bolok video to start koru. Firstote ami mangkho khini marinate korilam. Yate moi ek chamoch chicken masala, ek chamoch red chili powder di kane bhal dore mix korilam. Apunaloke ji masala ase hebur dibo pare. অলপমান পানি দিম আৰু হাতে দি ভালদৰে মাংখখিনি মিক্স কৰি দিম মিক্স কৰি কানে এটো 1 ঘণ্টামান এনেকে থৈ দিম মেৰিনেট কৰি তাৰ পিছত এটা বাটিত গাখীৰ লম গাখীৰ লৈ ইয়াতে 2 চামচ ভিনিগাৰ দিছো আৰু গাখীৰটো নৰমেল টেম্পৰেচাৰ হয় দি ফালে ভালদৰে মিক্স কৰি লম Mix kora pisot ek chamoch red chili powder, 2 chamoch jira dhoniya paste disu, aro olopman black pepper disu, di phale ekhini bhal dore mix kori dim. Tar pisot eta kerahit olopman tel gorom hobo disu, gorom hoar pisot iyate moi ketaman nohor kati thoi disu, hegita di dim telot. আৰু পিয়াজ কেটামান দি দিম দি ফালে ভালদৰে মিক্স কৰি দিম নিমখ এক চামচ দিম আৰু ইয়াতে মই এটা বিলাহীৰ পিউৰি বনাইছো হেখিনি দি দিম আৰু বিলাহীখিনি সিজিবৰ কাৰণে গেছত থৈ দিম আমাৰ বিলাহীখিনি সিজি গল আৰু মই ইয়াতে মেৰিনেট কৰা মাংখখিনি দি কানে ভালদৰে ভাজি লম মাংখখিনি জিতিয়া ভাজা হব তেতিয়া আমি জুনটো মশলা বনাইছিল হেতু ইয়াতে দি দিম আৰু মাংখখিনিৰ লগত ভালদৰে মশলাখিনি মিক্স কৰি দিম পিছত মশলাখিনি সিজিবৰ কাৰণে গেছত থৈ দিম মশলাখিনি যেতিয়া ভালদৰে সিজি যাব তেতিয়া মই এনেকে পিয়াজ কাটি ইয়াতে দি দিম আৰু ইয়াতে অলপমান পানী দিম আপোনালোকে যিমান গ্ৰেভি বনাই সিমান পানী দিব পাৰে
আৰু ভালদৰে উতল আহালৈকে গেছত থৈ দিম। ইয়াতে অলপমান বিলাহী এনেকৈ কাটি কানে দি দিম আৰু এক চামুচ নিমখ দিম। আমাৰ মাংসখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি অলপমান ধনিয়া পাত কাটি কানে এনেকৈ দি দিম। এইটো অপশ্যনেল হয় ধনিয়া পাতটো। সো গাইজ, আমাৰ চিকেনটো পিয়াজা ৰেডি হৈ গ'ল। এইটো আপোনালোকে বনাই চাব আৰু যদি বনাই চাই মোক কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব যে এই ৰেচিপিটো আপোনাৰ লোকৰ কেনেকুৱা লাগিল। সো গাইজ, আজিলৈ ইমানে। মোৰ যদি ভিডিঅ'টো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ এভৰিওৱান।